ধিংকাণ্ডৰ দুই পলাতক অভিযুক্ত গ্ৰেপ্তাৰ, নাগালেণ্ডৰ পৰা গ্ৰেপ্তাৰ ফৰিদুল ইছলাম আৰু গোলাবুদ্দিনক। বিগত 15 দিনে পলাতক হৈ আছিল দুই লম্পট, ইতিমধ্যে নাগালেণ্ডৰ পৰা নগাঁৱলৈ লৈ আনি থকা হৈছে দুয়োকে। 22 আগষ্টত সংঘটিত হৈছিল এই জঘন্য ঘটনা। ইতিপূৰ্বে আনজন ধৰ্ষণকাৰী তফজলৰ পুখুৰীত পৰি মৃত্যু হৈছে। ইফালে দুই ধৰ্ষণকাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাত উৎফুল্লিত ধিংবাসী। দুই ধৰ্ষণকাৰী কঠোৰ শাস্তি বিহিবলৈ আহ্বান জনাইছে ধিঙৰ নাৰী সমাজে। ষোল্ল দিনৰ মূৰত যোন দুজন পলাতক হৈ আছিলে, এই পলাতক দুজনক পুলিচ প্ৰশাসনে, নগাঁও পুলিচে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পলমকৈ হ'লেও তেওঁলোকে তেওঁলোকক কৰায়ত্ব কৰিছে আৰু আমি পুলিচ প্ৰশাসন, অসম চৰকাৰ আৰু গৃহ বিভাগৰ পৰা এইটোৱেই বিচাৰোঁ যে তেওঁলোকক দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু শাস্তি এনেকুৱা হ'ব লাগে যোনটো মানে শাস্তি আমাৰ ভাৰতবৰ্ষই, গোটেই অসমে আৰু ধিংবাসী ৰাইজে যাতে মনত ৰাখে গোটেই জীৱনৰ কাৰণে। এই মানে বেমাৰটো পুহি ৰখা মানুহবোৰ যোনবোৰে এনেকুৱা এটা চিন্তাধাৰা মনত লৈ থাকে, ধৰ্ষণৰ নিচিনা চিন্তাধাৰা, সিহঁতৰ যাতে এজনী ছোৱালী বা এজনী কন্যা আৰু এজনী বোৱাৰীক বা বৃদ্ধাক হাত দিবলৈ বা চকু তুলি চাবলৈ কাৰণেও যাতে সিহঁতৰ বুকু কঁপি উঠে, সিহঁতে হাজাৰবাৰ চিন্তা কৰে। গতিকে শাস্তি এনেকুৱা হ'ব লাগে, আমি অসম চৰকাৰ আৰু প্ৰশাসন বিষয়ৰ পৰা আমি সেইটোৱে বিচাৰোঁ। আমি আৰক্ষী তথা আমাৰ চৰকাৰক অনুৰোধ কৰিম যে যি দুজনক এতিয়া আমি শুনিছো তেওঁলোকক ধৰিছে, গতিকে সিহঁতক এনে শাস্তি দিয়ক যি শাস্তি ভৱিষ্যত প্ৰজন্মৰ বাবে ধৰ্ষণৰ দৰে মনোবৃত্তিৰ সৃষ্টি নকৰে। কোনো এগৰাকী নাৰী, কোনো এগৰাকী ছোৱালী, কোনো এগৰাকী কন্যাক যাতে সিহঁতে জোকাবলৈ সাহস নকৰে, চকু তুলি চাবলৈ সাহস নকৰে, তেনেধৰণৰ এক শাস্তি সিহঁতক দিয়াটো আমি বিচাৰোঁ।